Hello everyone, hokkol ke namaskar jane punor aisu notun eta designer mekhela sador ejol loi aro ya hise mo design tu sampurna hoi gose apare ekhon chatro lohi patisu tinta color or ya design tu apare latta design sari opina pa ase tar bisat kiman kini flowerless loga ichi je hito moi flowerless to ready made hoy baki ei dal bidal thari dal lagaisu ei dal moi anchor boli byabohar korisu apuna ya giltar tar bisat fabric color ei gita red color or fabric color to use korisu tar bisat golden glitter to use korisu aro etia mo apunak janai asu thailo etia flowerless byabohar korisu moi sarita color ot mor 2.5 meter ke lagise flowerless eta color ot ekhon ase apunar mekhela khon ekhon chokore mekhela khon to same teneke tolor pine sari upine neke disu aro tar bisat eneke uporle disu neke asar kon khuli dekhaisu apun রেড কালার হয়তো এই দু পেকেটর অকমান বাঁচিছে তারপর আপনার আপনার ফেব্রিক ব্লুটো ইউজ করছো চারিটা আর গিল্টার ইউজ করছো চারিটা অকমান অকমান বাঁচিছে তিনটা খতম হয়ে চারিটার পর অকমান বাঁচিছে তারপর আপনার দহি বাঁচিবর কারণে সূতাটো লাগিব এইখিনি যদি আপনি বনাব বিচার কি কি আনি লব এইখিনি কৈছো সো গোটেইখিনি ডিজাইনটো দেখাইছো এতিয়া আর কেনেকে বনাইছো এইখিনি আর এঙ্কর যেহেতু এইটো এঙ্কর যেখিনি গোটা ইউজ করছো সেইখিনি আপনার দুটা লাগিছে তারপর অকমান বাঁচিছে সম্পূর্ণ দুটা হওয়া নাই কমপ্লিট শেষ তারপর এতিয়া মই এতিয়া ভালকে দেখাইছো কাপড়যোর আৰু এতিয়া আহিছোঁ ড্ৰয়িংটোৰ মাজলৈ ইয়াৰ যিহেতু মই লতা টাইপৰ ফুল দিছিলোঁ চ' ইয়াৰ লতাডালৰ যিডাল ঠাৰি সেইডাল প্ৰথমতে এনেকৈ আঁকি লৈছোঁ যিহেতু এইটো হেণ্ড এম্ব্ৰইডাৰী কৰিছোঁ চ' সেইডাল একতে প্ৰথমতে কৈ লৈছোঁ চ' ইয়াৰ চাব পাৰে আপোনালোকে মই এনেদৰে ধুনীয়াকৈ চাৰিওপিনে ড্ৰয়িংটো প্ৰথমতে বনাই লৈছোঁ ফ্ৰেমত ৰেডি কৰি লৈছোঁ ডাঙৰ ফ্ৰেম এখনত লৈ লৈছোঁ আৰু ইয়াৰ এংকৰ গুৰি লৈ লৈছোঁ লৈ মই প্ৰথমতে ঠাইখিনি ৰেডি কৰি ল'ম তাৰপাছত মোৰ যিখিনি ফেব্ৰিকৰ কাম আৰু যিখিনি ৰেডিমেড ফ্লাৱাৰ্ছৰ কাম সেইখিনি পিছলৈ কৰিম আগতে মই এনেকৈ ঠাইটো ৰেডি কৰি ল'ম সেয়া চাব পাৰে একেবাৰে সহজ চিলাইৰে ঠাইডাল ৰেডি কৰি লৈছোঁ এইফালে এয়া মোৰ হাতৰ কামখিনি হৈ গ'ল আৰু এতিয়া লৈছোঁ মই ফ্লাৱাৰলেছ যিখিনি মই ৰেডিমেড ফ্লাৱাৰলেছ ব্যৱহাৰ কৰিছোঁ ইয়াৰ মুখা কালাৰৰ লৈছোঁ এটা
বগা আৰু কলা আৰু হালধীয়া কালারটো লৈছো আৰু এফালে গিল্টাৰটো লৈছিলোঁ প্ৰথমতে মই দুটা আনি লৈছিলোঁ সো ইয়া ফেব্ৰিক কালারটো লৈছো এনেকে মই বস্তুখিনি ৰেডি কৰি লৈছো আৰু ইয়া চাব পাৰে এতিয়া ফুলকেপা কাটি এনেকে মই আঠা নলগুৱাকে প্ৰথমতে এনেকে চাই লৈছো কেনেকুৱা হ'ব ডিজাইনটো কৰিলে সো ইয়া এনেদৰে মই ৰেডি কৰি লৈছো প্ৰথমতে এইফালে ইয়া মই আঠা লগাই ৰেডি কৰি ল'লোঁ ফুলকেপা আৰু এতিয়া আহিছে মোৰ কালাৰৰ কামটো চ' ইয়াত মই এনেকৈ সৰু ব্ৰাছ এডাল লৈছোঁ আৰু তলত বগা নিদিয়াকৈ মই কালাৰটো কৰিছোঁ আপোনালোকে ইচ্ছা কৰিলে তলত পাতকেশিলাৰ তলত প্ৰথম যিহেতু কাপোৰযোৰৰ কালাৰিং হয় বগা কালাৰ হ'লে ইমান এটা একো নাই পাতল পাতল হয় কিন্তু যদি দুবাৰকৈ কালাৰটো লগায় এবাৰ শুকোৱাৰ পিছত আকৌ এবাৰ লগাই দিলে তেতিয়া কিন্তু তলত বগাটো নলগালেও কালাৰটো ফুটি আহে আপোনালোকে যদি বিচাৰে বগাটো প্ৰথমতে লগাই ল'ব পাৰে চ' মই এনেদৰে দুবাৰকৈ ব্যৱহাৰ কৰিছোঁ কালাৰটো যিহেতু গিল্টাৰ ব্যৱহাৰ কৰিমেই চ' এনেদৰে প্ৰথমতে মই পাতকেশিলা বনাই লৈছোঁ এইফালে ইয়াৰ চাব পাৰে ৰংখিনি শুকোৱাৰ পাছত মই ইয়াৰ গিল্টাৰটো দিবলৈ লৈছোঁ এতিয়া আৰু এইফালে ইয়াৰ মেখেলাখনো তেনেকৈ হাতৰ কামখিনি আগতে এনেকৈ চিলাই কৰি ৰেডি কৰি লৈছোঁ আৰু এইফালে ইয়াৰ চাব পাৰে মেখেলাখন ৰেডি হৈ গ'ল আৰু ইয়াৰ আনফালে মই লৈছোঁ দহিটো বাতিবৰ কাৰণে
আর এয়া আসলে মোৰ আজিৰ ডিজাইনটো আপোনালোকৰ কেনেকুৱা লাগিলে জনাব যদিহে ভাল লাগিছে লাইক কৰিব আৰু কমেন্ট কৰি আপোনালোকৰ মতামত জনাবলৈ একেবাৰে নাপাহৰিব আৰু যদিহে আপোনালোকে এনেকুৱা টাইপৰ ভিডিও আগলৈও পাই থাকিব বিচাৰে তেতিয়াহ'লে চেনেলটো ছাবস্ক্রাইব কৰি ৰাখিব সো এয়া এই পিছ আছিলে ব্লাউজ পিছটো সো আজিলৈ আহিছোঁ পুনৰ লগ পাম নতুন এটা ভিডিঅ'ৰ সৈতে